নমস্কাৰ ক্লাছ নাইনৰ সকলো ছাত্র ছাত্রীক আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ তোমালোকৰ ইলেক্টিভ ছাবজেক্ট ভূগোলৰ সপ্তম অধ্যায় কৃষি। এই পাত্ৰৰ পৰা তোমালোকৰ সহায়ক হোৱাকৈ কিছু শ্বৰ্ট কুৱেশ্যন এনচাৰ বাছি দিছোঁ, গতিকে তোমালোকে ভিডিঅ'টো মন দি শেষৰলৈকে চাই যাবা। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে ছাবস্ক্রাইব কৰি ল'বা, যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে আহা পলম নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ মানুহৰ অতি পুৰণি আৰু প্ৰধান বৃত্তি কি? উত্তৰ, কৃষি। নেক্সট কুৱেশ্যনটো হৈছে, কোনদুবিধ কাৰ্যক সাধাৰণতে কৃষি বুলি ধৰা হয়? উত্তৰ, শস্য উৎপাদন আৰু পশুপালনক। নেক্সট কুৱেশ্যনটো হৈছে, কৃষিকাৰ্যই নিৰ্ভৰ কৰা প্ৰাকৃতিক কাৰকসমূহ কি কি? উত্তৰ, মাটি, মাটিৰ ঢাল, জলবায়ু, পানী আদি প্ৰধান। নেক্সট কুৱেশ্যনটো হৈছে, আৰ্থসামাজিক কাৰকসমূহ কি কি? উত্তৰ, আৰ্থিক অৱস্থা, শিক্ষা দীক্ষা, নগৰীকৰণ, উদ্যোগীকৰণ, যাতায়ত পৰিবহণ ব্যৱস্থা, বজাৰ আদি। নেক্সট কুৱেশ্যনটো হৈছে, পৃথিৱীৰ সকলো ঠাইতে কৃষি একে হয়নে? উত্তৰ, পৃথিৱীৰ সকলো ঠাইতে কৃষি একে নহয়। নেক্সট কুৱেশ্যনটো হৈছে, কোন কোন দেশত বিস্তৃত কৃষিৰ প্ৰচলন অধিক? উত্তৰ, আমেৰিকা যুক্তৰাষ্ট্ৰ, কানাডা, অষ্ট্ৰেলিয়া আদি দেশত বিস্তৃত কৃষিৰ প্ৰচলন অধিক। নেক্সট কুৱেশ্যনটো হৈছে, কোন কোন দেশত ক্ষুদ্ৰ বা গহন কৃষিৰ প্ৰচলন অধিক? উত্তৰ, ভাৰত, বাংলাদেশ, পাকিস্তান, ম্যানমাৰ, জাপান আদি দেশত। নেক্সট কুৱেশ্যনটো হৈছে, বাণিজ্যিক কৃষি বুলিলে কি বুজা? উত্তৰ, বাণিজ্যিক উদ্দেশ্য কৰা বিস্তৃত কৃষিক বাণিজ্যিক বা ব্যৱসায়িক কৃষি বোলা হয়। নেক্সট কুৱেশ্যনটো হৈছে, বাণিজ্যিক কৃষিৰ উদাহৰণ দিয়া। উত্তৰ, বাণিজ্যিক কৃষিৰ উদাহৰণসমূহ হৈছে ঘেঁহু, বাৰ্লি, মাকৈ ইত্যাদি। নেক্সট কুৱেশ্যনটো হৈছে, আত্মনিৰ্ভৰশীল কৃষি বুলিলে কি বুজা? উত্তৰ, সাধাৰণতে নিজৰ দৈহিক শ্ৰম প্ৰয়োগ কৰি পৰম্পৰাগত পদ্ধতিৰে নিজে খাই বৈ থকাৰ কাৰণে মানুহে যি খেতি কৰে তাকেই আত্মনিৰ্ভৰশীল কৃষি বোলা হয়। নেক্সট কুৱেশ্যন, পৃথিৱীৰ কোনবোৰ ঠাইত শুষ্ক কৃষি কৰা দেখা যায়? উত্তৰ, পৃথিৱীৰ যিবোৰ ঠাইত বৰষুণৰ পৰিমাণ কম আৰু মাটি শুকান সেইবোৰত শুষ্ক কৃষি পৰিলক্ষিত হয়। নেক্সট কুৱেশ্যনটো হৈছে, শুষ্ক কৃষিৰ শস্যৰ উদাহৰণ দিয়া। উত্তৰ, বজৰা, মিলেট শস্য ইত্যাদি। নেক্সট কুৱেশ্যনটো হৈছে, বৰষুণ বেছিকৈ হোৱা অঞ্চলৰ প্ৰধান কৃষি শস্যসমূহ কি কি? উত্তৰ, ধান, মৰাপাত, কল ইত্যাদি। নেক্সট কুৱেশ্যনটো হৈছে, ৰোপণ কৃষিৰ প্ৰধান বৈশিষ্ট্যসমূহ কি কি? উত্তৰ, ৰোপণ কৃষিৰ প্ৰধান বৈশিষ্ট্য হৈছে বৃহৎ পুঁজিৰ বিনিয়োগ, আধুনিক প্ৰযুক্তিৰ প্ৰয়োগ, ডাঙৰ বাগিচাত বিশেষ এবিধ শস্যৰ উৎপাদন, ৰাস্তা ঘাট আৰু কাৰখানা নিৰ্মাণৰ যোগেদি উৎপাদন ব্যৱস্থাক বজাৰৰ সৈতে সংযোজন ইত্যাদি। নেক্সট কুৱেশ্যনটো হৈছে, ৰোপণ কৃষিৰ প্ৰধান শস্যবোৰ কি কি? উত্তৰ, চাহ, কফি, ৰবৰ, কোকা আদি। নেক্সট কুৱেশ্যনটো হৈছে, কোনে আফ্ৰিকাত কফি আৰু কোকাৰ ৰোপণ কৃষি আৰম্ভ কৰিছিল? উত্তৰ, ফৰাচীসকলে। নেক্সট কুৱেশ্যন, মালয়েছিয়াত ৰবৰৰ খেতি কোনে প্ৰৱৰ্তন কৰিছিল? উত্তৰ, ইংৰাজসকলে। নেক্সট কুৱেশ্যনটো হৈছে, উদ্যান কৃষি কি শস্যৰ লগত জড়িত? উত্তৰ, ফল মূল, শাক পাচলি আৰু ফুল উৎপাদনৰ লগত জড়িত। নেক্সট কুৱেশ্যন, কি কি দেশ উদ্যান কৃষিৰ ক্ষেত্ৰত বিশেষ আগবঢ়া? উত্তৰ, আমেৰিকা যুক্তৰাষ্ট্ৰ, ফ্ৰান্স, জাৰ্মেনী, ডেনমাৰ্ক, নেডাৰলেণ্ডছ আদি। নেক্সট কুৱেশ্যন, কেনেকুৱা জলবায়ুৰ অঞ্চলত ধান খেতি কৰা হয়? উত্তৰ, মৌচুমী জলবায়ু। নেক্সট কুৱেশ্যনটো হৈছে, ধান খেতিৰ বাবে কেনেকুৱা জলবায়ুৰ প্ৰয়োজন? উত্তৰ, অধিক উষ্ণতা আৰু বৃষ্টিপাতযুক্ত জলবায়ুৰ প্ৰয়োজন।
Next question. Mousumi jalabayur antargot kun keikhon desh pradhan dhan utpadan kori desh? Uttor: Chin, Bharat, Bangladesh, Myanmar, Thailand, Vietnam, Japan, Philippines adi. Next question. Bharator kun oncholot dhan kheti besikoi hoy? Uttor: Bharator Ganga Brahmaputra upoyotoka aru pub upokul oncholot dhan kheti besikoi hoy. Next question to hoise kenekua mati ghehu khetir babe bishesh upojogi? Uttor: Somotol oncholor alotia aru baliohia mati bhag ghehu khetir babe bishesh upojogi. Next question. Kenekua onsol ghehu khetir babe upojogi? Uttor: Natihitusno onsol ghehu khetir babe upojogi. Next question to hoise pradhankoi kun kun dekhot ghehu kheti kora hoy? Uttor: Pradhankoi Chin, Bharat, America Juktrashtra, Russia, Canada, Australia, France, Germany, Pakistan adi dekhot ghehu kheti kora hoy. Next question to hoise prithibir dekhburor bitorot kun dekhot horbathik porimane ghehu utpadon hoy? Uttor: Chin dekhot. Next question to hoise krantiya oncholor banijjik hoissobid ki? Uttor: Kuhiyar. Next question to hoise kuhiyar khetir babe kenekua mati upojogi? Uttor: Urbor baliohia mati upojogi. Next question. Kuhiyar kun kun dekhot utpadon kora hoy? Uttor: Brazil, Bharat, Chin, Thailand, Cuba, Mexico adi pradhan. Next question to hoise ebit anjatiyo hoissor nam likha? Uttor: Kopa. Next question. Kenekua mati kopa khetir babe upojogi? Uttor: Sadharonote pani joma nohua ukho baliohia mati kopa khetir babe upojogi. Next question to hoise kopa utpadonkari pradhan dekhbur ki ki? Uttor: America, Chin, Pakistan, Russia, Egypt aru Brazil. Next question. Bishwar pradhan sah utpadonkari rashtra ki ki? Uttor: Chin, Bharat, Sri Lanka, Indonesia aru Japan. Ajir video tur ekebare last question tu hoise sah utpadonot Bharator sthan ki? Uttor: Prithibir bitorote prothom. Chatra chatri hokol, ajir video tu asil imane. Ei video tur uporio tumaloke jodi onno pathomohor question answer homu bisarisa tente comment boxot comment kori janaba. আৰু যদি ভিডিওটো ভাল পালা তেন্তে ভিডিওটো লাইক কৰিবা কমেন্ট কৰিবা শেয়ার কৰিবা আৰু লগতে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিবা ধন্যবাদ